পৃথক বড়োলেণ্ড গঠনৰ বাবে বৃহৎ রণকৌশল। বিটিসি বিধানসভাত গৃহীত এক প্রস্তাবক লৈ কুচক্রান্ত। কোকৰাঝাৰৰ নির্বাচনী ইস্যুত ডিভাইড আসাম 50-50। 2010 চনৰ 18 ফেব্রুয়ারীত বিটিসির বিধানসভাত সর্বসন্মতিৰে গৃহীত হৈছিল পৃথক বড়োলেণ্ড গঠনৰ প্রস্তাব। এই প্রস্তাবক লৈ এতিয়া পুনৰ চলিছে তুমুল চর্চা। 15 বছৰ পূৰ্বৰ প্ৰস্তাৱৰ বিষয়ে গুৱাহাটীত বিস্ফোৰণ ঘটালে NDFB-Sক আলোচনাৰ মেজলৈ অনা মধ্যস্থতাকাৰী পৃথ্বীৰাজ নাৰায়ণ দেৱ মেছে। বিটিচিৰ বিধানসভাত সৰ্বসন্মতিৰে সকলো MCLAৰ সমৰ্থন লৈ এই প্ৰস্তাৱখন গৃহীত কৰিছিলে। স্পষ্টভাৱে ইয়াত লিখা আছে যে দ্য গভৰ্ণমেণ্ট ৰেজলিউশ্যন ক্ৰিয়েশ্যন অফ এ ছেপাৰেট বড়োলেণ্ড ষ্টেট ৱাজ ইউনানিমাছলি পাছড and adopted by the Bodoland Territorial Council Legislative Assembly on 17th February 2010. অসমক দিখদিত কৰাৰ কৌশল ৰচনা কোকৰাঝাৰত। হাগ্ৰামা মহিলাৰী প্ৰমোদ বৰুৰ বিৰুদ্ধে বিস্ফোৰণ। তেওঁ ইয়াতে এনেকুৱা ষড়যন্ত্ৰ ৰচিলে যে অসমখন আজিৰ দিনত দৰাচলতে দিখণ্ডিত হ'বৰ বাবে কেৱল কেন্দ্ৰ চৰকাৰৰ এটা অনুমোদনহে জৰুৰী। বিটিচিত 17 বছৰে শাসন চলোৱা BPF চিফ হাগ্ৰামাৰ মনোনীতি আৰু সম্প্ৰতি BTCৰ চিফ প্ৰমোদ বৰুৱে লোৱা স্থিতিক লৈ সংবাদমেলত ক্ষোভ পৃথ্বীৰাজৰ। দুবাৰৰ সাংসদ নৱ শৰণীয়াই কোকৰাঝাৰত খেলিলে কেৱল বড়ো অবড়ো ৰাজনীতি। প্ৰমোদ বড়োৱে ৰাজগাদীত অধিষ্ঠ হোৱা স্বত্বেও প্ৰমোদ বড়োৱে কিন্তু BTC BTR ৰূপে নাম সলনি কৰিব লাগিছিলে, সেয়া পৰা নাই বা তেওঁ অপাৰক বুলি মই কৈছো। ইয়াৰ একমাত্ৰই কাৰণ এই আইনখন এতিয়াও বাহাল হৈ আছে। হাগ্ৰামা প্ৰমোদ দুয়োৱে মিলি বুৰ্বক বনালে আৰু যিসকলৰ অজনজাতীয় লোক চেণ্টিমেণ্ট লৈ অসমীয়া সত্তাটোক পদাঘাত কৰি প্ৰমোদ বড়ো আৰু হাগ্ৰামা মহিলাৰীয়ে একেলগে মিলি ভগতত BTCত ৰাজনীতি কৰি আছে। অতি গোপনে পৃথক বড়োলেণ্ডক লৈ 2010 চনৰ 18 ফেব্ৰুৱাৰীত BTCৰ বিধানসভাত গৃহীত প্ৰস্তাৱক লৈ আজিলৈ বাতিল হোৱা প্ৰসংগক লৈ আজিও নিশ্চুপ হাগ্ৰামা প্ৰমোদ অথবা নৱশৰণীয়া। এই যিখন 2010 চনত গৃহীত হোৱা বড়োলেণ্ড সুকীয়া ৰাজ্যৰ বাবে 6th Schedule লেজিছলেটিভ এছেম্বলিত পাছ হোৱা আইন, এইখন আইনখনক প্ৰমোদ বড়ো ডাঙৰীয়াই আজি বাতিল কৰিব বিচৰা নাই ইচ্ছাকৃতভাৱে। হাগ্ৰামা মহিলাৰী প্ৰমোদ বড়ো আৰু নৱ শৰণীয়াৰ বিৰুদ্ধে সৰব হৈ শুকুৰবাৰে গুৱাহাটীৰ পৃথ্বীৰাজ নাৰায়ণ দেৱ মেছে কলে মনৰ কথা। কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা নিৰ্বাচন খেলিব পৃথ্বীৰাজ মেছে। হাৰি ইতিহাস সৃষ্টি নকৰোঁ, নিশ্চিতভাৱে পৃথ্বীৰাজ নাৰায়ণ দেৱ মেছ, আপোনালোকৰ যদি আশীৰ্বাদ থাকে, সহযোগিতা থাকে, কোকৰাঝাৰত আকৌ এবাৰ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে এবাৰ কোকৰাঝাৰত বিজয়ী হ'ব বুলি মই দৃঢ়তাৰে মানে ক'ব পাৰোঁ। এইবাৰৰ নিৰ্বাচনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে মনোনয়ন দাখিল কৰিব এইজন পৃথ্বীৰাজে। যি দলে যি প্ৰাৰ্থীয়ে এইখন আইন বাতিল কৰাৰ বাবে প্ৰস্তাৱ আগবঢ়াব, সেইজন প্ৰাৰ্থীক বিবেক বিবেচনাৰে হয়তো ৰাইজে গ্ৰহণ কৰিব। এইবাৰৰ কোকৰাঝাৰৰ ৰাজনীতিৰ ধুমুহা কোনফালে বৈ যাব, কোন প্ৰাৰ্থীয়ে কেনেকৈ ভোটাৰৰ মন জয় কৰিবলৈ সাজু হৈছে, মুঠতে UPPL BPF GSP নিৰ্দলীয় প্ৰাৰ্থীৰ প্ৰচাৰত পুনৰ বড়ো অবড়োৰ ৰাজনীতিত উত্তাল হ'ব নিৰ্বাচনৰ বতাহ। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, News18 অসম, নৰ্থ ইষ্ট।